একা বেকা গাঁৱলীয়া বাটেৰে গৈ নিজস্ব প্ৰতিভাৰে সংগীত জগতৰ মজিয়াত অগণন জনতাৰ বুকুত মাটিৰ কণ্ঠেৰে গীত গাই জিলিকি উঠা সেই সহজ সৰল বুকুৰ আপোনাৰ শিল্পীজন আজি আৰু নাই। গুচি গ'ল কোনেও নেদেখা অজান জগতলৈ আৰু কন্দুৱাই থৈ গ'ল অসমীয়া আইৰ শুকান বুকুখন। তোমাৰ দুচকুত ফুলি থকা সপোনবোৰ আধাতেই মৰহি যাব কোনেও ভবাই নাছিল। ৰাতি ফুলা শেৱালি দৰে ফুলি হঠাতে সৰি পৰিলা তুমি। তুমি বিহীন ঘৰখন আজি নিৰ্মাত নিৰ্জম যেন মৰিহালি। শুই থকা জাতিটোক তোমাৰ কণ্ঠৰে চিঞৰি চিঞৰি জাতীয়তাবাদীৰ হৈ জগাই তুলিছিলা আৰু তুমি ভাগৰা হৈ টোপনিয়ে গলাগৈ। এনেকৈ জনতাৰ বুকুৰ পৰা আঁতৰি যায়নে মানুহ ইমান নীৰৱে? তোমাৰ মাতৃকোলা শূন্য হৈ পৰিল, শূন্য হৈ পৰিল অসমীয়া আইৰ শুকান বুকুখন। জনতাৰ দুচকুত কেৱল বাৰিষাৰ বৰষুণ হৈ সৰি থাকে অশ্ৰু। আন্ধাৰৰ পজাত নজ্বলে বন্তি, নিষ্ঠুৰ নিয়তিৰ নিৰ্মম ধুমুহাই নুমাই থৈ গ'ল জ্বলি থকা বন্তি। পাকঘৰত জ্বলি থকা জুইশালখনো দুখৰ আবেগতি টোপালে টোপালে চকু পানী পৰি নুমাই যাব ধৰিছে। তোমাৰ কাষতে থাকি অনবৰতেই সাহস দি থকা উপাসনাৰ হীৰৰ সেন্দুৰকণো তুমি মচি থৈ গলা। বগা সাজে তুমি অহাৰ বাটেৰে বাট চাই চাই ভাগৰি পৰিছে। তাই ফেকুৰি ফেকুৰি কান্দিছে। হাঁহি ধেমালিৰে উপচি থকা ঘৰখন আজি নিমাও মাও। ছালৰ ফুটায়েদি দেখি থকা তৰাবোৰ, পেৰৰ ফুটায়েদি পোৱা মুক্তক আকাশ বতাবোৰ আৰু বাঁহৰ বিচনাত বাজি থকা কিট কিট কাট কাট শব্দবোৰ সুৰ কৰি তুলি জনতাৰ বুকুত গৈ প্ৰকৃতিৰ সুৰৰ সৃষ্টিক বিৰাই দিছিলা তুমি। অসমীয়া আইৰ শুকান বুকুখন তুমি গানৰ সুৰেৰে সজীৱ কৰি তুলিছিলা আৰু তোমাৰ কণ্ঠত সাৰ পাই উঠিছিল মৰহি যোৱা শুকান প্ৰকৃতিও। কিমান যে নিষ্ঠুৰ। তুমি মৃত্যুৰ লগত যুঁজি যুঁজি গুচি গলাগৈ। নিষ্ঠুৰ নিয়তিৰ কালা মানি খাই জনতাৰ বুকুৰ পৰা তোমাক কাঢ়ি লৈ গ'ল, কোনেও গমেই নেপালে। তুমি অসমীয়া আইক ভাল পোৱা জাতীয়তাবাদীৰ বজ্ৰকণ্ঠ আৰু জাতীয় চেতনাক জগাই তোলা এপাত অস্ত্ৰ, যি অস্ত্ৰক জাতিক জাতিত্ৰয়ে স্বামী ৰঙা চকুৰে চাইছিল। তুমি সৃষ্টিশীলতাৰে নায়ক, শিল্প হত্যাৰে উজ্জীৱিত হৃদয়ৰ গৰাকী তুমি। সেউজীয়া প্ৰকৃতিৰ সুবাস বিচাৰি অসমী আইক ভাল পাবলৈ অনবৰতেই সৃষ্টিশীলতাৰ পাছে পাছে দৌৰি ফুৰা গুণৰ অধিকাৰী তুমি। আজি অগণন জনতাই চিঞৰি চিঞৰি ক'ব খোজে তোমাৰ গানৰ কণ্ঠই জনতাক জগাই তুলিছিলা আৰু তুমি দাও দাওকৈ জ্বলি থকা চিতা জুইৰ মাজত এখনি বগা কাপোৰেৰে থাকি হঠাতেই হেৰাই গলা আমাক নিথৰুৱা কৰি। আমাক নিথৰুৱা কৰি। তুমি গণশিল্পী, তুমি অমৰ। তুমি জাতিৰ বাবে গানেৰে কৈ যোৱা সৃষ্টিশীলতাক আমি সন্মান কৰি জীয়াই ৰাখি ব্যক্তিত্ব আৰু অপূৰ্ব সৃষ্টিৰে বহুমুখী প্ৰতিভা শিল্পীগৰাকীলৈ প্ৰতিপল পানবস্ত হৈ ৰ'ব প্ৰতিজন জাতিক ভাল পোৱা জনতাৰ হৃদয়ত আৰু চিৰসজীৱ হৈ ৰওঁ স্মৃতি ৰমৰ পাতে পাতে তোমাৰ প্ৰতিটো সোঁৱৰণি আৰু অগণন জনতাৰ হৃদয়ত বাজি থাকক তোমাৰ অতীত বাসনাৰ আধাৰুৱা স্বপ্ন। ধন্যবাদ, ধন্যবাদ। জয় আই অসম, জয় আই অসম, জয়